नमस्कार बंधुসকল मैं আপোনালোকে চাইছে আসামিজ অনলাইন হেল্প ইউটিউব চেনেল। বন্ধুসকল প্ৰতিদিনৰ আজিও কেইবাটাও গুৰুত্বপূৰ্ণ খবৰ লৈ আহিছো আপোনালোকৰ মাজলৈ। খুব এটা গুৰুত্বপূৰ্ণ ভিডিঅ' আপোনালোকে ভিডিঅ'টো শেষলৈ চাই থাকিব। বন্ধুসকল প্ৰথম খবৰটি হৈছে গৰু বিহুৰ দিনাই হকাবহ ঘটনা। নৈত খলিল সমাধি 7 গৰাকী সফল ডেকা গাভৰুৰ। গৰু বিহুৰ দিনাই ৰাজ্যত সংঘটিত হ'ল 2 হকাবহ ঘটনা। প্ৰথমটো ঘটনা বিশ্বনাথত সংঘটিত হয়। বিশ্বনাথৰ চতিয়াত খিলাধাৰী নদীত গা ধুবলৈ গৈ চতিয়াৰ পুৰণি গাঁৱৰ 2 ভাতৃ ভগ্নী ক্ৰমে ভাৰ্গৱ মন্ত্ৰী 21 বছৰ আৰু সুকন্যা মন্ত্ৰী 22 বছৰৰ খলিল সমাধি ঘটে। একেটা ঘটনাতে চতিয়াৰ ভকত গাঁৱৰ মৌচুম ওজা 24 বছৰ, অভিজিত ওজা 24 বছৰ আৰু বিকাশ হাজৰিকাও 24 বছৰ মৃত্যুৰ মুখত পৰে। নদীখনত গা ধুবলৈ যাওঁতেই নদীৰ ঘুলিত পৰি আটাইয়ে প্ৰাণ হেৰুৱাই বুলি জানিব পৰা গৈছে। আনহাতে ডিব্ৰুগড়ত গৰুক গা ধুৱাবলৈ গৈ 2 যুৱকৰ খলিল সমাধি ঘটে। জিলাখনৰ বৰবুৰা থানাৰ অন্তৰ্গত চেচুখাটৰ বাহাৰ দলঙৰ কাষত বুঢ়ীদিহিঙত গৰুক গা ধুৱাবলৈ গৈ 2 যুৱক নদীটোত সন্ধানহীন হৈ পৰে। স্থানীয় ৰাইজে খলিল সমাধি ঘটা বুলি সন্দেহ কৰা 2 যুৱক হৈছে শিৰোমণি বৰা আৰু চানু খনিকৰ। ৰাইজে বুঢ়ীদিহিং নদীৰ বুকুত উদ্ধাৰৰ বাবে অভিযান চলাইছে যদিও সম্ভেদ পোৱা নাই। 2 যুৱকক উদ্ধাৰৰ বাবে জিলা উপায়ুক্ত SDRF বাহিনী প্ৰেৰণ কৰিছে ঘটনাস্থলীলৈ। 2টা ঘটনাই স্থানীয় অঞ্চলবাসীৰ লগতে ৰাজ্যবাসীকে শোকাহত কৰি তুলিছে। বন্ধুসকল তাৰপিছত 2 নম্বৰ খবৰটি হৈছে কৰোনা ভাইৰাছত আক্ৰান্ত হ'ল উত্তৰ প্ৰদেশৰ মুখ্যমন্ত্ৰী যোগী আদিত্যনাথ। এসপ্তাহ পূৰ্বে লৈছিল প্ৰথম পালি কোভিডৰ ভেকচিন। কৰোনা ভাইৰাছত আক্ৰান্ত হ'ল উত্তৰ প্ৰদেশৰ মুখ্যমন্ত্ৰী যোগী আদিত্যনাথ। টুইটাৰ যোগে এই কথা জনালে মুখ্যমন্ত্ৰীগৰাকীয়ে। বৰ্তমান মুখ্যমন্ত্ৰীগৰাকীয়ে ভাৰ্চুৱেলি সকলো চৰকাৰী কাম কাজ পৰ্যালোচনা কৰি আছে বুলিও জানিবলৈ দিয়ে মুখ্যমন্ত্ৰীগৰাকীয়ে। উল্লেখযোগ্য যে কৰোনাত আক্ৰান্ত হৈ বৰ্তমান হোম আইচোলেশ্যনত থকা যোগী আদিত্যনাথে এসপ্তাহ পূৰ্বে কৰোনাৰ প্ৰথম পালি ভেকচিন লৈছিল। যোৱা মঙলবাৰে উত্তৰ প্ৰদেশ চৰকাৰৰ মুখ্যমন্ত্ৰী কাৰ্যালয়ৰ কেইবাগৰাকী বিষয়া কৰ্মচাৰী কৰোনাত আক্ৰান্ত হৈছিল। মুখ্যমন্ত্ৰীগৰাকীয়ে জনোৱা মতে তেওঁৰ দেহত কৰোনাৰ কিছু লক্ষণো দেখা দিছে। ইয়াৰ পূৰ্বে ৰাজ্যখনৰ প্ৰাক্তন মুখ্যমন্ত্ৰী তথা সমাজবাদী দলৰ নেতা অখিলেশ সিং যাদৱ কৰোনাত আক্ৰান্ত হৈছিল। বন্ধুসকল তাৰপিছত 3 নম্বৰ খবৰটি হৈছে CBSEৰ 10ম শ্ৰেণীৰ পৰীক্ষা বাতিল, পিছুৱালে দ্বাদশ শ্ৰেণীৰ পৰীক্ষাও। দেশত কৰোনাৰ গ্ৰাফ ওপৰলৈ উঠিয়ে আছে। এনে পৰিস্থিতিত CBSE বোৰ্ড পৰীক্ষাসূচীত ব্যাপক সালসলনি কৰা হৈছে। কেন্দ্ৰীয় শিক্ষামন্ত্ৰী ৰমেশ পোখৰিয়ালৰ সৈতে প্ৰধানমন্ত্ৰী মোদী বৈঠকত বহাৰ পিছত 10ম শ্ৰেণীৰ পৰীক্ষা বাতিল কৰা হয়। লগতে দ্বাদশ শ্ৰেণীৰ পৰীক্ষা পিছুৱাই দিয়াৰ সিদ্ধান্ত গ্ৰহণ কৰা হয়। জুন মাহত পৰিস্থিতি বিবেচনা কৰি পৰৱৰ্তী সিদ্ধান্ত গ্ৰহণ কৰা হ'ব। দিল্লীৰ মুখ্যমন্ত্ৰী অৰবিন্দ কেজৰিৱালে 4 মেৰ পৰা হ'বলগীয়া CBSEৰ বোৰ্ড পৰীক্ষা বাতিল কৰাৰ আহ্বান জনাইছিল। ইয়াৰ পূৰ্বে ৰাহুল গান্ধীয়ে CBSEৰ বোৰ্ড পৰীক্ষা কৰোনা কালত অনুষ্ঠিত কৰা নকৰাৰ ক্ষেত্ৰত গুৰুত্ব সহকাৰে চৰকাৰক চিন্তা কৰিবলৈ আহ্বান জনাইছিল। বন্ধুসকল তাৰপিছত 4 নম্বৰ খবৰটি হৈছে কালৰূপী কৰোনা। বিহুৰ পিছতে ৰাজ্যৰ প্ৰাথমিক বিদ্যালয়সমূহ বন্ধৰ সম্ভাৱনা। দেশজুৰি কৰোনাৰ সংহাৰ। দেশৰ বিভিন্ন প্ৰান্তৰ লগতে অসমতো কৰোনাৰ দ্বিতীয়টো ঢৌৱে উদ্বেগজনক পৰিৱেশৰ সৃষ্টি কৰিছে। বিগত 2 দিনত গুৱাহাটীৰ ব্যক্তিগত খণ্ডৰ বিদ্যালয়সমূহত দ্ৰুতগতিত কৰোনা সংক্ৰমিত হৈছে। বিগত 24 ঘণ্টাত গুৱাহাটীৰ আগশাৰীৰ কেইবাখনো বিদ্যালয়কে ধৰি আৰু বহু বিদ্যালয়ৰ 20তকৈ অধিক শিক্ষাৰ্থীৰ দেহত কৰোনা পজিটিভ ধৰা পৰিছে। বিশেষ সূত্ৰ অনুসৰি কৰোনাৰ সংক্ৰমণ স্তীমিত কৰিবলৈ আগন্তুক দিনত বিহুৰ পিছতেই ৰাজ্যৰ প্ৰাথমিক বিদ্যালয়সমূহ বন্ধ দিয়াৰ সম্ভাৱনা আছে। ৰাজ্য চৰকাৰে বিহুৰ বন্ধৰ পিছতেই বিদ্যালয়সমূহ বন্ধৰ চিন্তা চৰ্চা চলোৱাৰ সম্ভাৱনা আছে। অহা 20 এপ্ৰিলৰ পৰা বিদ্যালয়সমূহত বিহুৰ বন্ধ খোলাৰ কথা আছিল যদিও পৰৱৰ্তী সময়ত ৰাজ্যৰ শিক্ষামন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই এই সন্দৰ্ভত চিন্তা চৰ্চা চলাই সিদ্ধান্ত ঘোষণা কৰিব পাৰে বুলি জানিব পৰা গৈছে। উল্লেখযোগ্য যে বন্ধ ঘোষণা কৰাৰ পাছতে শিক্ষাৰ্থীসকলে অনলাইন ক্লাছৰ যোগেদি পাঠ্যক্ৰম আগবঢ়াই নিব পাৰিব। বন্ধুসকল তাৰপিছত 5 নম্বৰ খবৰটি হৈছে ৰাজ্যত কৰোনাৰ কালৰূপ। লামডিঙৰ 9টা স্থানত মাইক্ৰ' কণ্টেইনমেণ্ট জ'ন ঘোষণা। ৰাজ্যত কৰোনাৰ কালৰূপ। লামডিঙৰ 9টা স্থানত মাইক্ৰ' কণ্টেইনমেণ্ট জ'ন ঘোষণা। ৰাজ্যত কৰোনাৰ দ্বিতীয়টো ঢৌৰ কালৰূপ। ৰাজ্যৰ বিভিন্ন প্ৰান্তত প্ৰতিদিনেই বাঢ়িছে কৰোনাত আক্ৰান্তৰ সংখ্যা। লামডিঙত সঘনাই বাঢ়িব ধৰিছে কোভিড আক্ৰান্তৰ সংখ্যা। কৰোনাৰ সংক্ৰমণ ৰোধিবলৈ লামডিঙৰ 9টা স্থানত মাইক্ৰ' কণ্টেইনমেণ্ট জ'ন ঘোষণা কৰা হৈছে। সজাই জিলা প্ৰশাসনে লামডিং সাউথ হিল কলনী, লামডিং লক কলনী, ইঞ্জিনিয়াৰিং কলনীক ধৰি মুঠ 9টা স্থানক মাইক্ৰ' কণ্টেইনমেণ্ট জ'ন হিচাপে ঘোষণা কৰিছে।
সম্প্ৰতি লামডিঙত 32জন লোকৰ দেহত কৰোনা পজিটিভ ধৰা পৰিছে। বন্ধুসকল, তাৰপিছত 6 নম্বৰ খবৰটিয়ে হৈছে আপোনাৰ বাইক বা স্কুটিত পিছফালে চাব পৰা আইন এখন আছেনে নাই, ইণ্ডিকেটৰ আছেনে নাই। যদি নাই তেন্তে আপোনাৰ বাবে বিপদ। দুচকীয়া বাহন চালকে ৰাস্তাত সুৰক্ষা নিয়ম উলংঘা কৰা সচৰাচৰ ঘটনা। পথ সুৰক্ষা নিয়ম অৱজ্ঞা কৰাৰ ফলত বিভিন্ন সময়ত বহুতো দুৰ্ঘটনা সংঘটিত হোৱা দেখা যায়। এনে পৰিস্থিতিত যান বাহন আৰক্ষীয়ে ৰাস্তাত মানুহৰ সুৰক্ষা উন্নত কৰাৰ বাবে নিৰন্তৰ প্ৰচেষ্টা চলাই আছে। নতুন মটৰ বাহন আইনখনো সংশোধন কৰা হৈছে যাতে মানুহে জৰিমনা বিহাৰ ভয়ত নিয়ম উলংঘা নকৰে। শেহতীয়াকৈ বাংগালুৰুত যান বাহন নিয়ম উলংঘনৰ এটা ঘটনা পোহৰলৈ আহিছে, য'ত দুচকীয়া বাহন চালকজনে ৰিয়াৰ ভিউ মিৰৰ আৰু ইণ্ডিকেটৰ লগোৱা নাছিল, যাৰ বাবে তেওঁৰ চালান কটা হৈছিল। বাংগালুৰুত যান বাহন আৰক্ষীয়ে চলোৱা পথ সুৰক্ষা জৰীপত দেখা গৈছে যে দুচকীয়া বাহনৰ বেছিভাগ দুৰ্ঘটনা ৰিয়াৰ ভিউ মিৰৰ আৰু ইণ্ডিকেটৰ নলগোৱাৰ ফলত সংঘটিত হৈছিল। ট্ৰেফিক আৰক্ষীয়ে ৰিয়াৰ ভিউ মিৰৰ আৰু ইণ্ডিকেটৰ নলগোৱাসকলৰ বিৰুদ্ধে কঠোৰ ব্যৱস্থা গ্ৰহণৰ নিৰ্দেশ দিছে। ইয়াৰ সৈতে সম্পৰ্কিত আইন কেন্দ্ৰীয় মটৰ বাহন আইন 1988 ধাৰা 5 আৰু 7 অধীনত ৰিয়াৰ ভিউ মিৰৰ ব্যৱহাৰ কৰাটো বাধ্যতামূলক। অৱশ্যে আগতে মানুহ আৰু ট্ৰেফিক আৰক্ষীয়েও এই বিষয়ে সামান্য মনোযোগ দিছিল। ৰিয়াৰ ভিউ মিৰৰ দুচকীয়া বাহনত এটা অতি গুৰুত্বপূৰ্ণ উপাদান আছে, যিয়ে গাড়ীখন ঘূৰাওঁতে পিছফালৰ পৰা অহা গাড়ীৰ সৈতে দুৰ্ঘটনা হোৱাৰ সম্ভাৱনা হ্ৰাস কৰে। একেদৰে দুচকীয়া বাহনত ইণ্ডিকেটৰ ব্যৱহাৰ অতি গুৰুত্বপূৰ্ণ, যি আপুনি গাড়ীখন কোন দিশে ঘূৰাব বিচাৰে তাৰ বিষয়ে আপোনাৰ সন্মুখৰ পৰা পিছফালৰ গাড়ীবোৰক সূচনা দিয়ে। বাংগালুৰুৰ ট্ৰেফিক পুলিচে এক বাহন পৰীক্ষণ অভিযান আৰম্ভ কৰিব, য'ত ৰিয়াৰ ভিউ মিৰৰ আৰু ইণ্ডিকেটৰ নথকা দুচকীয়া বাহনবোৰৰ পৰা 500 টকা চালান কাটিব। এইবোৰ দুচকীয়া বাহন চালকৰ বাবে বাইকৰ অতি গুৰুত্বপূৰ্ণ উপাদান, যিবোৰ সকলোৱে ব্যৱহাৰ কৰিব লাগে। বন্ধুসকল, তাৰপিছত 7 নম্বৰ খবৰটিও হৈছে 1 জুন 2021 পৰা বাধ্যতামূলক হ'ব সোণৰ হলমাৰ্কিং। শীঘ্ৰেই সমগ্ৰ দেশৰ গহনা বজাৰত কেৱল হলমাৰ্ক থকা সোণৰ গহনা বিক্ৰী কৰা হ'ব। দৰাচলতে কেন্দ্ৰীয় চৰকাৰে স্পষ্ট কৰি দিছে যে 1 জুন 2021 পৰা সোণৰ হলমাৰ্কিং বাধ্যতামূলক কৰা হ'ব। এইটো স্বেচ্ছামূলক আছিল যদিও এতিয়া ইয়াক বাধ্যতামূলক কৰা হৈছে। হলমাৰ্কিং হৈছে সোণৰ বিশুদ্ধতাৰ এক পৰিমাপ। কেন্দ্ৰীয় চৰকাৰে লগতে স্পষ্ট কৰি দিছে যে হলমাৰ্ক বাধ্যতামূলক হোৱাৰ পিছত দেশত মাত্ৰ 14, 18 আৰু 22 কেৰেট সোণৰ গহনা বিক্ৰী কৰা হ'ব। বন্ধুসকল, তাৰপিছত 8 নম্বৰ খবৰটিয়ে হৈছে কুম্ভ মেলা। হৰিদ্বাৰত দুদিনত 1000 জন ক'ভিড পজিটিভ। কুম্ভ আৰু মাৰ্কাজৰ তুলনা নহয়, এই মন্তব্য উত্তৰাখণ্ডৰ মুখ্যমন্ত্ৰীৰ। হৰিদ্বাৰত অনুষ্ঠিত হোৱা কুম্ভ মেলাত কৰোনাৰ গাইডলাইন ভংগ কৰাৰ বাবে আৰম্ভ হোৱা সমালোচনাৰ পিছতেই আন এটা চিন্তাজনক খবৰ প্ৰকাশ পাইছে। কৰোনাৰ সংক্ৰমণ দেশত বৃদ্ধি হোৱাৰ পিছতেই মহাকুম্ভ মেলা কৰোনাৰ ছুপাৰ স্প্ৰেডাৰ হিচাপে পৰিগণিত হৈছে। সোমবাৰে হৰিদ্বাৰত 408 জন ব্যক্তি কৰোনাত আক্ৰান্ত হোৱাৰ বিপৰীতে মঙলবাৰে 594 জন লোক কৰোনাত আক্ৰান্ত হৈছে। অৰ্থাৎ যোৱা দুদিনত মহাকুম্ভ মেলাত অনুষ্ঠিত হোৱা হৰিদ্বাৰত 1000 জন ভক্ত কৰোনাত আক্ৰান্ত হৈছে। কোৱা হৈছে যে মহাকুম্ভৰ চাহি স্নানত 21 পৰা 30 লাখ লোকে অংশগ্ৰহণ কৰিছিল। গুৰুত্বপূৰ্ণ কথাটো হ'ল যে যোৱা 24 ঘণ্টাত উত্তৰাখণ্ডত 1925 জন লোক কৰোনাত আক্ৰান্ত হৈছে আৰু 13 জন লোকৰ মৃত্যু হৈছে। আনহাতে উত্তৰাখণ্ডৰ মুখ্যমন্ত্ৰী তীৰথ সিং ৰাৱতে হিন্দুস্তান টাইমছক প্ৰদান কৰা এটা সাক্ষাৎকাৰত কয় যে কুম্ভক মাৰ্কাজৰ সৈতে তুলনা কৰিব নালাগে, কাৰণ মাৰ্কাজ এটা বন্ধ কোঠাত হৈছিল আৰু তাৰ বিপৰীতে কুম্ভ মেলা এটা বৃহৎ এলেকাত অনুষ্ঠিত হৈছে। মুখ্যমন্ত্ৰীগৰাকীয়ে কয় যে কুম্ভ মেলাত অংশগ্ৰহণ কৰা ভক্তসকল বাহিৰৰ দেশৰ পৰা অহা নাই, তেওঁলোকে আমাৰ দেশৰেই মানুহ। তাৰ উপৰি মুখ্যমন্ত্ৰীগৰাকীয়ে কয় যে মাৰ্কাজৰ সময়ত কৰোনাৰ বিষয়ে ইমান জনা নাছিল, কিন্তু বৰ্তমান সময়ত সকলোৱে কৰোনাৰ বিষয়ে জানে আৰু সংক্ৰমণৰ পৰা বাচিবলৈ চেষ্টা কৰে। বন্ধুসকল, তাৰপিছত 9 নম্বৰ খবৰটিয়ে হৈছে চৰকাৰে এই মুহূৰ্তলৈকে বৃহৎ পৰিসৰৰ লকডাউন বলবৎ কৰাৰ কথা ভবা নাই। এই মন্তব্য কেন্দ্ৰীয় বিত্তমন্ত্ৰী নিৰ্মলা সীতাৰমণৰ। ভাৰত চৰকাৰে এই মুহূৰ্তলৈকে বৃহৎ পৰিসৰৰ লকডাউন বলবৎ কৰাৰ কথা ভবা নাই। কেন্দ্ৰীয় বিত্তমন্ত্ৰী নিৰ্মলা সীতাৰমণে এই কথা ঘোষণা কৰিছে। সীতাৰমণে কৈছে যে যোৱা বৰ্ষৰ দৰে লকডাউন ঘোষণা কৰাৰ সলনি স্থানীয় পৰিসৰতহে ইয়াৰ ব্যৱস্থা লোৱা হৈছে। মঙলবাৰে বিশ্ব বেংকৰ মাণ্ডলিক সভাপতি ডেভিড মালপাছৰ সৈতে হোৱা এক ভাৰ্চুৱেল সাক্ষাতত নতুন দিল্লীৰ পৰা সীতাৰমণে এইদৰে জনায়। সাক্ষাৎ অনুষ্ঠানটোত সীতাৰমণে বিশ্ব বেংকে ভাৰতৰ অৰ্থনৈতিক উন্নয়নৰ বাবে লোৱা কাৰ্যাৱলীসমূহক প্ৰশংসা কৰে। বিত্ত মন্ত্ৰালয়ৰ তৰফৰ পৰা এই সম্পৰ্কে এটা টুইট কৰা হৈছে। সীতাৰমণে কয় যে
কোভিডৰ দ্বিতীয় ঢৌ সত্ত্বেও ভাৰত চৰকাৰে স্পষ্টভাৱে ক'ব বিচাৰে যে চৰকাৰে এটা বৃহৎ লকডাউন বলবৎ কৰিব নিবিচাৰে। আমি আমাৰ অৰ্থনীতিক সম্পূৰ্ণ আবদ্ধ কৰিব নিবিচাৰোঁ, সীতাৰামনে এইদৰে কয়। বিশ্ব বেংকৰ তৰফৰ পৰা জনোৱা হৈছে যে অনুষ্ঠানটোত সীতাৰামন আৰু মালপাছা দেশখনৰ অসামৰিক সেৱা আৰু বিত্তীয় খণ্ডসমূহৰ সংস্কাৰ, জলসম্পদ ব্যৱস্থাপনা আৰু স্বাস্থ্য খণ্ডৰ বিষয়ে আলোচনা কৰা হয়। তদুপৰি ভাৰতে ঘৰুৱাভাৱে বৃহৎ কোভিড ভেকচিন উৎপাদন কৰাৰ ক্ষমতাৰ বিষয়েও তেওঁলোকে আলোকপাত কৰে। মালপাছা আশ্বাস দিয়ে যে বিশ্ব বেংকে এই ক্ষেত্ৰত ভাৰতক সহযোগ কৰি যাব।